রাফেল যুঁজারু বিমান ক্রয় করা সম্পর্কীয় চুক্তির সিদ্ধান্তর সবিশেষ জানাবলৈ কেন্দ্রক উচ্চতম ন্যায়ালয়ের নির্দেশ। রায়বেরেলির হরসানপুর রেলওয়ে স্টেশনের ওসর সংঘটিত নিউ ফারাক্কা এক্সপ্রেস রেলগাড়ি দুর্ঘটনাত আটজন লোকের মৃত্যু, সরকারের সাহায্য ঘোষণা। প্রায় 12 লাখ অরাজপত্রিত রেলওয়ে কর্মচারীক 78 দিনের বোনাসর বাবে করা প্রস্তাবলৈ কেন্দ্রীয় মন্ত্রিসভার সম্মতি। অসমৰ কৃষিজীবী লোকসকলের অবস্থার বুজ লওয়ার উদ্দেশ্যে গৌরীসাগরতো বিদেশী বিজ্ঞানী দল, কৃষি উন্নয়নের 4 বছরীয় প্রকল্প রূপায়ণের সিদ্ধান্ত। আর মানাহ রাষ্ট্রীয় উদ্যান পর্যটকের কারণে মুকুলি। নমস্কার, সন্ধিয়ার বাতৰিৰ সৈতে মই নবজিৎ ডেকা। এতিয়া বিতং বাতৰি। উচ্চতম ন্যায়ালয়ে আজি ফ্রান্সের সঙ্গে 36খন রাফেল যুঁজারু বিমান ক্রয় করা সম্পর্কীয় চুক্তির সিদ্ধান্তর সবিশেষ জানাবলৈ কেন্দ্রক নির্দেশ দিছে। এখন সিল করা কুভারতে এই বিষয়ে জানাবলৈ কোৱা হৈছে, যদিও এই বিমান ক্রয়ের মূল্য কারিকরী সবিশেষ জানাব নালাগে বলে স্পষ্ট করে দিয়া হৈছে। অহা 29 অক্টোবরের ভিতর এই বিষয়ে জানাবলৈ কোৱাৰ লগতে উচ্চতম ন্যায়ালয়ে এখন রাজহুয়া স্বার্থজড়িত আবেদনের শুনানির বাবে অহা 31 অক্টোবর ধার্য করেছে। মুখ্য ন্যায়াধীশ রঞ্জন গগৈ, ন্যায়াধীশ এস কে কৌল আর কে এন জোসেফক লৈ গঠিত বিচারপীঠে এই কথা স্পষ্ট করে দিছে যে আবেদনত উল্লেখ করা দুর্নীতির অভিযোগ সম্পর্কে আদালতে বিবেচনা নকরে। এটর্নি জেনারেল কে কে বেণুগোপালে শীর্ষ আদালতখনত কয় যে এই বিষয়টি রাষ্ট্রীয় নিরাপত্তার লগত জড়িত আর সেয়ে এনে ধরনের বিষয় ন্যায়পীঠত পর্যালোচনা করব নারি। উল্লেখযোগ্য যে শীর্ষ আদালতে এই সম্পর্কীয় বিভিন্ন আবেদনের উপর শুনানি গ্রহণ করেছে। আজি রায়বেরেলির হরসানপুর রেলওয়ে স্টেশনের ওসরত নিউ ফারাক্কা এক্সপ্রেস রেলগাড়িখনের ইঞ্জিনকে ধরে 5টা দবা লাইনচ্যুত হওয়ার ফলত 8জন লোকের মৃত্যু হয় আর 24 জনের অধিক লোক আহত হয়। রাষ্ট্রীয় দুর্যোগ প্রশমন বাহিনীর দল ইতিমধ্যে লখনউ আর বারাণসীর গিয়ে দুর্ঘটনাস্থলীত উপস্থিত হয়েছে আর উদ্ধার কার্য স্থানীয় লোকের সঙ্গে সহায় করেছে। মুখ্যমন্ত্রী যোগী আদিত্যনাথে দুর্ঘটনাটত নিহত লোকসকলের আত্মীয়লৈ 2 লাখকৈ টাকার ক্ষতিপূরণ আর গুরুতরভাবে আহত সকললৈ 50,000কৈ টাকার এককালীন সাহায্য ঘোষণা করেছে। রেলমন্ত্রী পীযূষ গোয়েলেও নিহত সকলের নিকটতম আত্মীয়লৈ 5 লাখকৈ টাকা এককালীন সাহায্য ঘোষণা করেছে। এতে গুরুতরভাবে আহত সকলের 1 লাখকৈ টাকার ক্ষতিপূরণ আর আহত সকলের 50,000কৈ টাকার সাহায্য ঘোষণা করেছে। তেও রেল প্রশাসনক যথাসম্ভব উপযুক্ত চিকিৎসা সেবা আগবঢ়াবলৈ আর সাহায্য তথা উদ্ধার অভিযান নিয়াৰিকৈ সম্পন্ন করবলৈ নির্দেশ দিছে। প্রধানমন্ত্রী নরেন্দ্র মোদীও রায়বেরেলির এই দুর্ঘটনাত প্রাণ হেরুয়া লোকসকলের শোক প্রকাশ করার লগতে উত্তর প্রদেশ সরকারক তথা NDRFক দুর্ঘটনাটোর সন্দর্ভত যথাসম্ভব সকল সাহায্য আগবঢ়াবলৈ পরামর্শ দিছে। তেও আহত সকলের আশু আরোগ্য কামনা করেছে। বড়াই হাদসা সবই প্যাসেঞ্জার্স কো হম লোক সব কোশিশ কর রহে হ্যায় কি সবকো এভোকেট কর লিয়া গয়া হ্যায় অর উনকো স্পেশাল ট্রেন সে হম লোক লখনউ সে দিল্লি লে জায়েঙ্গে। প্রায় 12 লাখ অরাজপত্রিত রেলওয়ে কর্মচারীক বোনাস দিবলৈ রেলমন্ত্রী দপ্তরে করা প্রস্তাবলৈ কেন্দ্রীয় মন্ত্রিসভায় আজি সন্মতি জ্ঞাপন করেছে। এই উৎপাদিকা বোনাসের ফলত 2044 কোটি টাকা ব্যয় হব। কেন্দ্রীয় মন্ত্রিসভার বৈঠকের পিছত তথ্য আর প্রযুক্তি দপ্তর মন্ত্রী রবিশঙ্কর প্রসাদে সাংবাদিকক কয় যে এই বোনাস 78 দিনের দরমহার সমান হব। বোনাসের বাবদ প্রতিগৰাকী উপযুক্ত রেলওয়ে কর্মচারীয়ে 17,951 টাকাকৈ পাব। এই সিদ্ধান্তর ফলত 11,91,000 অরাজপত্রিত রেল কর্ম प्रोडक्टिविटी लिंक बोनस देने जा रहे हैं देश भर में, जिसका टोटल कॉस्ट होगा 2044.31 करोड़। हर एम्प्लॉय को 17,951 रुपये मिलेंगे 78 डेज। नेशनल काउंसिल फॉर वोकेशनल एजुकेशन एंड ट्रेनिंग प्रसादे प्रकाश करा मते केंद्रीय मंत्रिसभाय व्यक्तिगत शिक्षा और प्रशिक्षण सम्पर्कीय राष्ट्रीय परिषद गठन करिबलै सिद्धान्त लैछे। मंत्रिसभाय बर्तमानर दक्षता विकास सम्पर्कीय व्यवस्थापनार राष्ट्रीय परिषदखनर सहिते सामिल करिबलै सिद्धान्त लय। परिषदखने व्यक्तिगत शिक्षा और प्रशिक्षणर कामकाज नियन्त्रण करिब। प्रसादे एई प्रतिष्ठान गठने दक्षता विकास कार्यसूचीर गुणगत मान और वाणिज्यिक प्रासंगिकता सम्पर्कीय व्याख्या करे। রাষ্ট্রপতি রামনাথ কোবিন্দে দায়বদ্ধতা, স্বচ্ছতা আর সুপ্রশাসনের বিকাশের কারণে আত্মবিশ্লেষণের আহ্বান জানাইছে। রাষ্ট্রপতিগী এই ক্ষেত্রে কন্ট্রোলার আর অডিটর জেনারেলর গুরুত্বপূর্ণ ভূমিকার বিষয়ে উল্লেখ করে। নতুন দিল্লীত আজিরপরা অনুষ্ঠিত হওয়া দুদিনিয়া একাউন্টেন্টস জেনারেলর সম্মিলন উদ্বোধন করে কোবিন্দে কেন্দ্রীয় সরকারের ডিজিটাল ইন্ডিয়ার চলা প্রয়াসের উপরও আলোকপাত করে। এই প্রসঙ্গত 150 বছরীয় প্রতিষ্ঠানটে দেশের আশা আকাঙ্ক্ষা পূরণের ক্ষেত্রে আগবর হওয়া বরঙ্গনির বিষয়ে উল্লেখ করে। উল্লেখযোগ্য যে সম্মিলনত দেশের বিভিন্ন
অঞ্চলৰ একাউণ্টেণ্ট জেনেৰেলসকলে অংশগ্ৰহণ কৰিছে। সন্মিলনত হিচাপ পৰীক্ষক হিচাপ পৰীক্ষাক অধিক অৰ্থবহ কৰি তোলাৰ আধুনিক কৌশল সম্পৰ্কেও আলোচনা কৰা হৈছে। By virtue of your vested authority and professionalism, possess the skill to ask the right questions. Your work goes beyond regularity and evaluates wisdom, rigor and economy in government operations. শিৱসাগৰ জিলাৰ গৌৰীসাগৰত এটা বিদেশী বিজ্ঞানী দলে অসমৰ কৃষিজীৱী লোকসকলৰ অৱস্থাৰ বুজ লোৱাৰ লগতে দিখৌমুখৰ মিচিং জনগোষ্ঠীৰ লোকসকলৰ খাদ্যৰ জুতি লৈছে। উল্লেখযোগ্য যে অসমৰ ক্ষুদ্ৰ আৰু উপান্ত কৃষকক সহায় কৰিবলৈ অহা নৰৱেৰ ছজনীয়া দলটোৱে বানপীড়িত কৃষকসকলক কৃষি কৰ্মত নতুন কৌশলেৰে সহায় কৰিব। বিজ্ঞানীৰ দলটোৱে এই সন্দৰ্ভত 4 বছৰীয়া প্ৰকল্প ৰূপায়ণ কৰিবলৈ লৈছে। My name is Carl Tunis. I am a researcher at the same institution as Sheikha, the Norwegian Institute for Bioeconomy Research. And we are around now visiting the study sites we are going to work in the next 4 years. ভাৰতত থকা নৰৱেৰ ৰাষ্ট্ৰদূত নীলছ ৰেগনাৰ কামছোৱাগে আজি মেৰাপানীৰ চাউদাং পথাৰৰ পৰা গৈ যোৰহাটত উপস্থিত হয়। তেওঁ নৰৱেৰ এদল বিজ্ঞানীৰ সৈতে যোৰহাট কৃষি বিশ্ববিদ্যালয়লৈ যায়। ৰাষ্ট্ৰদূতগৰাকীয়ে জলবায়ু পৰিৱৰ্তনৰ সৈতে খাপ খুৱাই অসমৰ তথা দেশৰ বিভিন্ন কৃষি অৰ্থনীতিক আগুৱাই নিয়াৰ বাবে বিভিন্ন পৰামৰ্শ আগবঢ়ায়। উল্লেখযোগ্য যে অসম কৃষি বিশ্ববিদ্যালয় আৰু নৰৱেৰ ইনষ্টিটিউট অৱ বায়ো ইকনমি ৰিচাৰ্চ প্ৰতিষ্ঠানৰ মাজত এখন চুক্তি স্বাক্ষৰিত হৈছে। চুক্তি অনুসৰি গোলাঘাটৰ 3 নম্বৰ গমাৰী আমগুৰি চুক আৰু চাউদাং পথাৰ গাঁৱৰ কৃষি অৰ্থনীতি গ্ৰাম্য জীৱনৰ মান উন্নয়নৰ বাবে নৰৱেৰ প্ৰতিষ্ঠানটোৱে কাম কৰিব। অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ বিজ্ঞানীয়ে এই ঠাইবোৰৰ কৃষি ক্ষেত্ৰসমূহ পৰিদৰ্শন কৰি কৃষকৰ সৈতে মত বিনিময়ৰ এখন সভাত ভাগ লয়। ৰাষ্ট্ৰদূতগৰাকীয়ে মেৰাপানীৰ কৃষি অৰ্থনীতি উন্নয়নৰ বাবে উন্নত প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰৰ বিষয়ে পৰামৰ্শ দিয়ে। সভাত কৃষিমন্ত্ৰী অতুল বৰা, কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ কমল মল্ল বুজৰ বৰুৱাইও অংশগ্ৰহণ কৰে। তেনেকুৱা ধৰণে পাব পাৰোঁ আৰু আমাৰ ফাৰ্মাৰখিনি ক্লাইমেট চেঞ্জৰ সময়ত যিখিনি প্ৰব্লেম হৈছে সেই প্ৰব্লেমখিনি অভাৰকাম কৰি কাম কৰি যাবলৈ যাতে সুবিধা কৰি দিব। বাতৰিলৈ পুনৰ স্বাগতম। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি, ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি, বাছ ভাড়া আৰু বিদ্যুৎ মাচুল বৃদ্ধি আদিৰ প্ৰতিবাদত আজি শিৱসাগৰত ভাৰতীয় কমিউনিষ্ট পাৰ্টি এটা গণ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। কাৰ্যসূচীৰ অংশ হিচাপে নগৰখনত এটা সমদল উলিওৱা হয়। সমদলকাৰীসকলে বিভিন্ন ধনী দিয়াৰ লগতে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ প্ৰদৰ্শন কৰে। তেওঁলোকে ৰাজহুৱা বিতৰণ ব্যৱস্থা শক্তিশালী কৰাত পেট্ৰলিয়াম কোম্পানীৰ ওপৰত চৰকাৰৰ নিয়ন্ত্ৰণ ব্যৱস্থা প্ৰৱৰ্তন কৰা, বৃহৎ ব্যৱসায়িক গোষ্ঠীৰ পৰা ৰাজনৈতিক পুঁজি সংগ্ৰহ বন্ধ কৰা আদি দাবী উত্থাপন কৰি মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰে। মুখ্যমন্ত্ৰীলৈ আমি স্মাৰকপত্ৰ 6 দফীয়া স্মাৰকপত্ৰ আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ। গতিকে সেইকাৰণে আমি ইয়াত আহিছোঁ। আমি চৰকাৰক কামৰূপ জিলাৰ আগিয়াথুৰিত কালি নিশা সংঘটিত গুলীয়াগুলী ঘটনাৰ উত্তেজনা আজিও অব্যাহত আছে। এই ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে গাড়ীখনৰ চালক প্ৰণৱ কলিতাক আটক কৰি সোধা পোছা কৰি আছে। উল্লেখযোগ্য যে কালি নিশা প্ৰায় 8 বজাত ভাৰতীয় ষ্টেট বেংকৰ দদৰা শাখাৰ মুখ্য গাণনিক জুনু শৰ্মাই ব্যক্তিগত গাড়ীৰে গুৱাহাটীলৈ আহি থকা অৱস্থাত ৰাজপথতে দুজন অচিনাক্ত মটৰ চাইকেল আৰোহীয়ে তেওঁক গুলীয়ায়। গুলীয়ে তেওঁৰ ডিঙি আৰু বুকু ভেদ কৰে। গাড়ীখনৰ চালকগৰাকীয়ে তেওঁক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ নিয়ে যদিও তেওঁক চিকিৎসালয় মৃত্যু হোৱা বুলি ঘোষণা কৰা হয়। জুনু শৰ্মাৰ স্বামীয়ে বেংকটোত সংঘটিত বিত্তীয় খেলিমেলিৰ পৰিণতিতে এই ঘটনা হয় বুলি অভিযোগ কৰিছে। মানাহ ৰাষ্ট্ৰীয় উদ্যান আজি পৰ্যটকৰ কাৰণে মুকলি কৰি দিয়া হয়। বিটিচিৰ উপ প্ৰধান খাম্পা বৰগয়াৰীয়ে ৰাষ্ট্ৰীয় উদ্যানখন পৰ্যটকৰ বাবে মুকলি কৰে। উদ্যানখন মুকলি কৰা অনুষ্ঠানত দেশ বিদেশৰ ভালেমান পৰ্যটক উপস্থিত আছিল। বৰগয়াৰীয়ে উদ্বোধনী অনুষ্ঠানত প্ৰকাশ কৰা মতে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। উদ্যানখনৰ বেদখল উচ্ছেদৰ বাবে কঠোৰ ব্যৱস্থা ল'বলৈ তেওঁ উদ্যান কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে যোৱা বছৰ 480 গৰাকী বিদেশী পৰ্যটক আৰু 5000 দেশী পৰ্যটকে মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ গৈছিল। উদ্যানখনত জীপ আৰু হাতী চাফাৰীৰ ব্যৱস্থা আছে। উদ্বোধনী অনুষ্ঠানত বিটিচিৰ কেইবাগৰাকীও সদস্য, প্ৰধান সচিব, পৰ্যটন সচিব, প্ৰকল্প সঞ্চালক আদিৰ উপৰিও আমেৰিকাৰ কেইবাগৰাকীও পৰ্যটক উপস্থিত আছিল। সবতকৈ ভাল জায়গাটো মানাহ আৰু ইয়াৰ কাৰণে বহু
কার্বি আংলঙৰ ডকমকাৰ পানজুৰি গাঁৱত খোপাধৰা বুলি সন্দেহ কৰি গুৱাহাটীৰ দুগৰাকী যুৱক অভিজিৎ নাথ আৰু নীলোৎপল দাসক হত্যা কৰা ঘটনাৰ সন্দৰ্ভত আজি নগাঁৱৰ জিলা ন্যায়িক আদালতত 47 জন অভিযুক্তক হাজিৰ কৰোৱা হয়। নগাঁৱৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত এই গোচৰটোৰ বিচাৰ প্ৰক্ৰিয়া চলিব। ঘটনাটোৰ সন্দৰ্ভত অভিযুক্ত এগৰাকী নাবালকক জুভেনাইল জাষ্টিছ বৰ্ডত বিচাৰ কৰিবলৈ লোৱা হৈছে। উল্লেখযোগ্য যে ডকমকা থানাৰ গোচৰৰ ভিত্তিত ডিফু আদালতত বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল যদিও যুৱক দুজনৰ অভিভাৱকৰ আবেদনৰ ভিত্তিত উচ্চ ন্যায়ালয়ে গোচৰটো নগাঁও আদালতলৈ স্থানান্তৰ কৰিবলৈ নিৰ্দেশ দিছিল। অহা 8 নৱেম্বৰত অভিযুক্তসকলক পুনৰ নগাঁৱৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হ'ব। কালি নিশা কৰিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৰ সতীৰ্থৰ গুলীত এজন জোৱানৰ থিতাতে মৃত্যু হয়। আন এজন জোৱানক সংকটজনক অৱস্থাত শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। আমালৈ বাতৰি অহাৰ ওপৰত ঘটনাটোৰ লগত জড়িত জোৱান শিৱযোগী পাণ্ডে অস্ত্ৰ শস্ত্ৰসহ পলাতক অৱস্থাত আছিল। অভিযুক্ত জোৱানজনক কৰায়ত্ত কৰিবলৈ ইতিমধ্যে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমাৰ সংবাদদাতাই জানিব পৰা মতে ভাৰত বাংলাদেশ সীমান্তৰ লক্ষীপুৰত সীমান্তৰক্ষী বাহিনীৰ চোৰাংচোৱা বিভাগৰ হেড কনষ্টেবল অশোক কুমাৰ খাংগাৰিয়াৰ সৈতে হোৱা কাজিয়াৰ পৰিণতিতে পাণ্ডে নিজৰ ছাৰ্ভিচ ৰাইফলেৰে খাংগাৰিয়াক গুলীয়াই হত্যা কৰে। এই ঘটনাত আন এজন জোৱান এ আৰ পাল গুৰুতৰভাৱে আহত হয়। গোৱালপাৰাত ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰি চহৰখনৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে বুলি আমাৰ সংবাদদাতাই জনাইছে। চহৰখনৰ ওচৰৰ মাটিয়া ৰাজচক্ৰৰ 2, 3 আৰু 4 নম্বৰ বলদমাৰী চৰত ভালেমান পৰিয়াল গৃহহাৰা হৈছে আৰু ভালেকেইটা ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান গৰাখহনীয়াৰ কবলত পৰি নিশ্চিহ্ন হৈছে। গৰাখহনীয়াই 6খন বিদ্যালয়, 4টা মছজিদ আৰু 1খন মাদ্ৰাছা খহাই নিছে। উল্লেখযোগ্য যে নাবাৰ্ডৰ 4 কোটি টকাৰ সাহায্যৰে বলদমাৰী চৰৰ গৰাখহনীয়া প্ৰতিৰোধৰ কাম আৰম্ভ কৰা হৈছিল যদিও ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া প্ৰতিৰোধ কৰিব পৰা হোৱা নাই। আজি সমগ্ৰ অসমতে বিশ্ব মানসিক স্বাস্থ্য দিৱস পালন কৰা হৈছে। এই উপলক্ষে মঙলদৈ চহৰত মানসিক স্বাস্থ্য বিভাগে এখন সজাগতা সভাৰ আয়োজন কৰে। সভাত যুৱ শক্তি আৰু পৰিৱৰ্তিত বিশ্বৰ মানসিক স্বাস্থ্যৰ বিষয়ে ব্যাখ্যা কৰা হয়। সজাগতা সভাখন উদ্বোধন কৰে ডাঃ প্ৰশান্ত গোস্বামীয়ে। সভাত দৰং জিলাৰ উপায়ুক্ত অশোক বৰ্মন, যুটীয়া স্বাস্থ্য বিষয়াসহ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। বঙাইগাঁৱতো আজি বিশ্ব মানসিক স্বাস্থ্য দিৱস পালন কৰা হয়। বঙাইগাঁও জিলা মানসিক স্বাস্থ্য কাৰ্যসূচীৰ অধীনত জিলা স্বাস্থ্য সমিতি আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ উদ্যোগত বঙাইগাঁও অসামৰিক চিকিৎসালয়ত আয়োজন কৰা অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি জিলা আইন সেৱা প্ৰাধিকাৰীৰ সচিব বিপাক্ষী বৰঠাকুৰে 2017 চনৰ মানসিক স্বাস্থ্য যত্ন আইনৰ ওপৰত আলোকপাত কৰে। অনুষ্ঠানত চিকিৎসালয়খনৰ অধীক্ষক ডাঃ অলি চক্ৰৱৰ্তীয়েও ভাষণ দিয়ে। সভাত সভাপতিত্ব কৰে ডাঃ পি কে ৰয়ে। সভাপতিত্ব কৰি সহিষ্ণুতাৰ প্ৰয়োজনীয়তাৰ বিষয়ে ভাষণ দিয়ে। কাৰ্যসূচীৰ অংশ হিচাপে চিকিৎসালয়খনৰ প্ৰাংগণত গছপুলি ৰোপণৰ লগতে ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰা হয়। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰা সম্পৰ্কীয় চুক্তিৰ সিদ্ধান্তৰ সবিশেষ জনাবলৈ কেন্দ্ৰক উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ। ৰায়বেৰেলীৰ হৰচান্দপুৰ ৰেলৱে ষ্টেচনৰ ওচৰত সংঘটিত নিউ ফাৰাক্কা এক্সপ্ৰেছ ৰেলগাড়ীৰ দুৰ্ঘটনাত 8জন লোকৰ মৃত্যু, চৰকাৰৰ সাহায্য ঘোষণা। প্ৰায় 12 লাখ অৰাজপত্ৰিত ৰেলৱে কৰ্মচাৰীক 78 দিনৰ বোনাছৰ বাবে কৰা প্ৰস্তাৱলৈ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সন্মতি। অসমৰ কৃষিজীৱী লোকসকলৰ অৱস্থাৰ বুজ লোৱাৰ উদ্দেশ্যে গৌৰীসাগৰত বিদেশী বিজ্ঞানী দল, কৃষি উন্নয়নৰ 4 বছৰীয়া প্ৰকল্প ৰূপায়ণৰ সিদ্ধান্ত। আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ কাৰণে মুকলি। সন্ধিয়াৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 বজাত। নমস্কাৰ।